অধিবেশনলৈ মনত পেলাই লালকিল্লাৰ পৰা মোদী জি এটা ভাষণ দিছিলে বিৰাট ডাঙৰ ভাষণ দিছিলে হে ভাষণটো তেওঁৰ বিশ্বগুৰুৰ সপোন দেখুৱা বিৰাট ডাঙৰ এটা ভাষণ দিলে কিন্তু 2024 চনৰ ইলেকচনত যেতিয়া তেওঁলোকে থাৰ্ড ফেজ ফৰ্থ ফেজৰ মুখ থেকেচা এটা কালে নহয় এতিয়া হে তেওঁলোকৰ লালকিল্লাৰ ভাষণ উৰি গ'ল এতিয়া ভাষণৰ বদলি তেওঁলোকে আৰম্ভ কৰিছে ৰাহুল গান্ধীৰ ভাষণ বিকৃতকৰণ কেনেকৈ ৰাহুল গান্ধীৰ ভাষণ বিকৃত কৰিব পাৰি য'ত আমি ৰাহুল গান্ধী আমাৰ নেতা ৰাহুল গান্ধীয়ে ক'লে যে সম্পত্তি সমবিতৰণ তেওঁলোকে কৈ দিলে মংগলসূত্ৰ নি পেলাই মুছলমানক দি দিব তাৰপিছত আহিলে আমাৰ বেংগলৰ কথাটো টি এম চিৰ কথাটো যিহেতু আহিছে ৱেষ্ট বেংগলত এটা সন্দেশখালীত ঘটনা হৈছিলে যিটো ঘটনাত বিজেপিয়ে আপোনাৰ মমতা বাইদেউ দোষী আৰোপ কৰিব ধৰিছিলে গোটেই দলটোৰ ওপৰত সাংঘাতিক এটা বেয়া লেতেৰা ইমেজ ক্ৰিয়েট কৰিব ধৰিছে যিটো আজি দুদিন আগতে সত্যত কথা কেতিয়াও লুকাই যে নাথাকে সত্য কথা প্ৰকাশ পালে এই ঘটনাটো একচুৱেলি সঁচা কথা নাছিলে এই ঘটনাটো সম্পূৰ্ণ এটা প্ৰি প্লেন ঘটনা আছিলে আৰু ইয়াৰ পিছত জনতাই কাক ভোট দিব আপুনি নিজে ঠিক কৰক।